এখন জরাজীর্ণ দলং। এই দলংখনেরে দৈনিক এইদরে অহা যোৱা করে এই সকল লোক তথা স্কুলিয়া ছাত্র ছাত্রী সকল। কাংহার নাই স্থানীয় বিধায়িকা তথা বিভাগীয় কর্তৃপক্ষৰ। রঙিয়া মহকুমার অন্তর্গত হাজু সমষ্টির লরমা গড়হেটি পশ্চিম পাড়র এইখন দলং আজি তিনি চারি বছর ধরে এনেকয়ে জরাজীর্ণ অবস্থাত আছে। ফলত ইয়ার স্থানীয় গাঁওবাসী তথা স্কুলিয়া ছাত্র ছাত্রী সকলের যাতায়াত ব্যবস্থাত বিভিন্ন অসুবিধার সৃষ্টি হয়েছে। খালি সদায় আজা করে থাকেন আপনি? লরা ছোৱালী বিলাক স্কুল কষ্ট করে যায়, কিমান বছৰৰ পৰা হৈ আছে বিধায়িকা মানে কোনো খবৰ লোৱা নাই? বৰ্তমানো অহা নাই না চাব? অহাই নাই, কোনো অহাই নাই, এইটো আহি আছে যাই আছে আছে। ইমান বছর মানে তিনি চারি বছরে এনেকৈ দলংখান জরাজীর্ণ হয়ে আছে। এনেকৈ অলপ অলপ ভাল করো, ভাল করলে আর নিজেকে বানপানী উঠে লৈ যায়, খুঁটে চুটে ভাঙি লৈ যায়। তারপর আমি আমার বাইদেউক মাতি লৈছো, মানে হরিপ্রিয়া বাইদেউক মাতি পেলাই মিটিংত আহতে এটা আহিল, আহি পেলাই চাই কলা কৈছি মই এটা পয়সা দিব নোৱাৰো, নোৱাৰো বুলি কওঁ তাৰ আমি মানুহখিনি আর কি করিম, যেহেতু গরিব মানুহ কারো হাতত এনেকৈ পয়সা পাতিও নাপায়, সেনেকৈ কোনো দিবও নোৱাৰে, সেই সমস্যাত ভুগি এনেকৈ চলি আছো। বাঁহৰ খুঁটিয়াপুৰটো পানী হেলি উঘলি লৈ যায়, নিজাকে বনাইছে, নিজাকে বনাওঁ, মানে কি 10 টকা 5 টকা পইচা তোলোঁ, যিখিনি যিনি দিয়ে আৰু নিজে নিজে চপৰ পৰা বাঁহ কাটি দিওঁ, দি পেলাই এনেকৈ শাহুখান দিওঁ, দিলে কি ভাঙি ছিঙি লৈ যায়। হয় ভাঙি ছিঙি নিয়ে তাৰ মানুহখিনি যাওয়ার খুব যাতায়াতৰ অসুবিধা আছে, স্কুলক চলি আহিব নোৱাৰে বা ইপাৰে মানুহ সিপাৰে যাব নোৱাৰে, আমাৰ বিশেষকৈ চলি বুলি আহোঁতে বিৰাট অসুবিধা, স্কুলক যাওঁ সেইখিনিতে বৰ সমস্যাত ভুগি আছে, আৰু দোকান পোহাৰ আৰু বৰ সমস্যা। হয় হয় ৰাতিৰ ভগতটো আৰে সমস্যা, আপোনালোকেতো নিজে দেখা পাইছে। হয় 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 আপোনাৰ এই যিবিলাক সেই আছে চাইকেলবিলাক তাৰমানে ইয়াতে থাকে? চাইকেলগিলা তো ৰাতিক দিনে থাকে, চোৰে নে নে কিনে তাকে সন্ধাই চলিগিলে স্কুল পাই পেলাই তাত হৈ যায়। চাইকেল নিব নোৱাৰে তাৰমানে দলংখন? চাইকেল নিবাৰ ক্ষমতা নাই, সুধা মানুহে যাব নোৱাৰে। হয় হয় এনেকুৱা সমস্যাত ভুগি আছে মানুহখিনি বৰ্তমানো। তেওঁ তাৰমানে কোনো আপোনালোকক চাব অহা নাই? নাই নাই, কোনোদিনে অহা নাই, আমি যি তেখেতৰ আমি মানে প্ৰজা বুলি পেলাই ভবা নাই আৰু। হয় এতিয়া আপোনালোকৰ ফালৰ পৰা কি কয় তেখেতক, কি আপোনালোকে অনুৰোধ জনায়? দয়া কৰি আমাৰ এই দলংখন ভাল কৰি দিয়ে, আমি বৰ শান্তি পালোঁ হয়, মানুহখিনি খুব সুখ হ'লে, সুবিধা হ'লে। হয় হয় তেখেতে যদি মন কৰে বোলে মানুহখিনিক মই এটা সুবিধা কৰি দিয়ে, তেখেতে হাতত কৰিব পৰা এখন ক্ষমতা আছেতো। গৈছিল নেকি এনে তেখেতৰ ওচৰত গৈছিল নেকি আপোনালোকে? যাৱা মানুহ আছিল আমাৰ, তো কোনোবা কানি যাই থাকা আপত্তি কৰি থকা কৰিলে আৰু তেখেতে বা কি কৈছে আৰু আমি জানা নাই, গুৰুত্ব নিদিয়ে তেখেতে, গম পোৱা নাই আৰু এইটো কথা, গুরুত্ব দিয়ে নাই তো আর দিয়ে হলে হলে কামখানি। সুমন হরিপ্রিয়া ন? সুমন হরিপ্রিয়া। স্থানীয় রাইজে দলংখন মেরামতি করার বাবে স্থানীয় বিধায়িকা সুমন হরিপ্রিয়াক অবগত করেছিল, যদিও আজিলৈকে কোনো তেওঁক ব্যবস্থা নকৰিলে। ফলত গাঁৱৰ ৰাইজে 10-5 টকাকৈ তুলি দলংখন মেরামতি কৰিব লগা হৈছে। অতি দুখ লগা ছবি, ইয়াৰ পিছতো গা লৰিবনে স্থানীয় বিধায়িকা তথা বিভাগীয় কৰ্তৃপক্ষৰ? অনাগত সময়ত ই অধিক লক্ষণীয় হ'ব। ৰঙিয়াৰ পৰা হেমেন কলিতা, ৰিপৰ্ট অপৰূপা টিভি।
সংবাদ জগতৰ ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে দৰ্শকৰ অকুণ্ঠ সহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাইটীয়া যাত্ৰাত অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদসেৱীৰ দায়িত্ব পালন কৰিব পাৰে আমাৰ মোবাইল নাম্বাৰ 9085365562 এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক লগতে আনকো চোৱাৰ সুবিধা দিয়ক আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপৰূপা টিভিৰ তৰফৰ পৰা প্ৰতিভাৰ সন্ধান নামৰ এক প্ৰতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে প্ৰথম পুৰস্কাৰ 15,000 টকা দ্বিতীয় পুৰস্কাৰ 10,000 টকা তৃতীয় পুৰস্কাৰ 5,000 টকা আৰু নিচুকনি পুৰস্কাৰ 1,000 টকা ধাৰ্য কৰা হৈছে এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো ল'ৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব প্ৰচাৰৰ উপযোগী ভিডিঅ' অপৰূপা টিভিত প্ৰচাৰ কৰা প্ৰতিযোগিতাখনৰ ফলাফল অপৰূপা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ 8638222515 ভিডিঅ প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ ¶¶